বাৰুদৰ প্ৰতিধ্বনি কবিতা ৰমেন চন্দ্ৰ দাস আবৃত্তি তুলসী মান্তা বাৰুদৰ গৰ্জন কপিছে গগন দসুদিশ কোলাহল জলে দাবানল বৈৰৈ কলিজাৰ তপত তেজৰ টুঙা সিঁচৰিত হাৰ মঙহৰ টুকুৰা চিহ্ন দেহত নাচে লেলিহান অগণি দগ্ধ হিয়াত বাজে আৰ্ত বিননি সেন্দুৰীয়া আলিটি খহে বুকু ভুকিয়াই ভাঙে শুকুলা চাদৰ চিৰি বাৰিষাৰ ঢল নামে বিৰহী তুলপাতে মাতৃ হৃদয় ভেদে শূন্য বুকু আজি হাহাকাৰ কৰে নিখুঁত পোনাটিৰ কাষত নাই আজি জননী উচুপি উচুপি কান্দে চুপি টুট টানি বিদ্বেষী চিতাজুৱে কুটুমৰ চিত পুৰে বেদনা সিক্ত প্ৰাণত উখহি চকু লোখৰে সন্ধিয়া তুলসীৰ তলত চাকি গছি জ্বলে শৰতৰ জোনাকত স্মৃতিৰ চোতালত দুটুপি আচিনিৰ সৰে জুৰি নয়নত